কাজিৰঙাৰ প্ৰলয়ংকাৰী বানত মৰিল 308টা জন্তু। বানত কগবকাই মৃত্যু হল পোৱালীকে ধৰি 12টা গড়। তীব্ৰ খাদ্য সংকটত ভোগা কাজিৰঙাৰ বন্যপ্ৰাণীৰ জনাঞ্চলত বিচৰণ। কাজিৰঙাৰ জলপ্ৰলয়ত অসহায় খোদ বন মন্ত্ৰী প্ৰমীলা ৰাণী ব্ৰহ্ম। বিধ্বংসী বানত 308টাকৈ বন্য জন্তুৰ প্ৰাণ গল কাজিৰঙাত। পানীত ডুবি মৰিল 12টাকৈ অসম গৌৰৱ। এইবাৰ 12টা গড় মৰিবলগীয়াত পৰিল। এই 12টাৰ ভিতৰত 4টা হ'ল মানে ডাঙৰ, অলপ মেচিয়ৰ্ড, আৰু বাকীটো মানে সৰু সৰু পোৱালিবিলাক মৰিছে, যিবিলাকে সাঁতুৰিব নোৱাৰে। পিছে বন মন্ত্ৰীৰ আত্মসন্তুষ্টিয়ে অবাক কৰিব আপোনাক। 2012ৰ বানত কাজিৰঙাত মৰিছিল 5 শতাধিক বন্য প্ৰাণী। এইবাৰ কাজিৰঙাৰ বান অধিক ভয়াৱহ হলেও কমিল মৃত্যুৰ হাৰ। 2012 চনত যদিও বানপানী হৈছিলে, সিমানখিনি বানপানী নাই হোৱা তেতিয়া। তথাপিও 2012 চনত যিখিনি বানপানী, দুবাৰ বানপানী আহিছিল, তেতিয়াও 503টা প্ৰাণী মৰিবলগীয়াত পৰিছে। কিন্তু এইবাৰ 308টা, এইবাৰ জীৱ জন্তু মৰা হাৰটো কম। মাথো পৰিসংখ্যাতেই আত্মতুষ্টি মন্ত্ৰী প্ৰমীলাৰ। সেয়া যিয়েই নহওক, বানৰ পিছত কাজিৰঙাৰ জীৱকুলৰ দুৰ্দশা দেখিলে আপোনাৰো অন্তৰে কান্দিব। তীব্ৰ খাদ্য সংকটত ভোগা গড় চেৰেলা পৰিছে, কোনোবাটো আকৌ উঠিবই নোৱাৰা অৱস্থা। খাদ্য বিচাৰি তেজপুৰত সোমাইছে কাজিৰঙাৰ পহু। তেজপুৰৰ বৰুৱাৰ গাঁৱত ৰাইজে ধৰিলে হৰিণা। আমাৰ ৰাতিপুৱা 4টা বজাত আমি গম পাইছিলোঁ। যেতিয়া গম পাইছিলোঁ তেতিয়া নদীত আছিলে, তেতিয়া নদীৰ পৰা গাঁৱত উঠি আহিছিলে। তেতিয়া গাঁৱত মানুহৰ ঘৰৰ এইফালে আহি সোমা আছিলে। তো সোমোৱাৰ পিছত আমি ভাবিছোঁ যে এইটো যদি এইফালে এইফালে যায় পাব্লিকে দেখিলে মাৰিব। আমি বস্তুটো পাব্লিকে মিলি ধৰিছোঁ। ইয়াক অলপ জোক চোক লাগিছে, ব্লাড ব্লাড হৈ আছে, ডক্টৰক দেখাই আমি ভুমৰা গুটি দিম। আঘাত পোৱা নাই, নহয় জোক লাগিছে। হৰিণাটো ধৰি গতাইছে বন বিভাগক। এই সকল জন্তু প্ৰেমীয়ে পৰিৱৰ্তনৰ প্ৰতিশ্ৰুতি দিয়া চৰকাৰখনৰ পৰা মাথো বিচাৰিছে কাজিৰঙাৰ পৰিৱৰ্তনৰ। আমাৰ একো পৰিৱৰ্তন নালাগে। আমাৰ এই হৰিণা চৰিণাৰ কাৰণে যদি আমাৰ এইখিনি কাজিৰঙা ৰাষ্ট্ৰীয়ত যদি আমাৰ যদি 8-10টা আইলেণ্ড দিয়ে, আমাৰ সেইটোৱে সন্তুষ্ট, আৰু বেলেগ একো সন্তুষ্ট কাৰণে আমাৰ আপত্তি নাই। হৰিণা বচাওক আৰু আমাৰ গড় বচাওক। দেৰগাঁৱৰ চাৰু মিচিং গাঁৱতো উদ্ধাৰ সুগৰি পহু। বহুতো আমাৰ এই মানে ঘুলুঙৰ পথাৰত কেইজনমান মানুহে হাল বাই থাকোঁতে পথাৰতে ওলাইছিলে। তাৰপৰা দৌৰি গৈ পেলাই আমাৰ নদীলৈ জাঁপ মাৰিলে। নদীত জাঁপ মাৰি নদীৰ মানে কলমত পাক খাই মানে হেৰি কৰি কেইজনমানে তাতে ধৰি আনিলে। মুঠৰ ওপৰত কাজিৰঙাৰ দুৰ্যোগৰ অন্ত কেতিয়া পৰিব তাৰ উত্তৰ নাই কাৰোৰে হাতত। ব্যুৰো ৰিপৰ্ট, DY 365।